নমস্কাৰ। SD প্ৰডাকশ্যনৰ নিবেদনত আপোনালোকৰ সন্মুখলৈ আগবঢ়াইছোঁ দীপজ্যোতি ডেকাৰ ৰচিত এটি কবিতা। কবিতাৰ শিৰোনামা বহাগীৰ বিষাদ। বহাগী তই আহিলি, ঢোলে ডগৰে নানিলো যে তোক আদৰি। এইবাৰ যেন সমগ্ৰ বিশ্ব ৰুদ্ধ কৰোণা মহামাৰীৰ মহাযুদ্ধ। তই দুখ নকৰিবি বহাগ, এইবাৰ যে জনগণ নহ'ব সজাগ। বহাগ তই এতিয়া নহয় ৰঙালী, প্ৰথমবাৰৰ বাবেই হৈ পৰিলি তই কঙালী। এইবাৰ যেন নুশুনো ঢোলৰ ৰগৰ, আৰু নেদেখো যেন নাচনীৰ কঁকালৰ লহৰ। ঢুলীয়াও ঢোলটো বজাব নালাগে দে, নাচনীও তইও বিহু নাচিব নেলাগে দে। পৰি থাকক মকৰাজাল এলান্ধুৰ মাজতেই তাৰ ৰঙীন চানেকি। নানিবি নানিবি হুলিয়াই এইবাৰ বহাগী ৰঙীন বিহু বুলি। এইবাৰ যেন বিহু নহয়, বিহু নহয় হ'ব মহাবৰ বিষ। বিহু নহয় বৰ বিষ। কৰোণাও তই নাযাওঁ কিয় উভতি, বিশ্বত শুনিছো যে মৃত্যুৰ কিৰিলি। তই যাগৈ ঘূৰি, তই যাগৈ ঘূৰি, নহ'লে বিশ্ব হ'ব মৰিচিকাৰ থলী। তইয়ে নিলি ৰঙালীৰ ৰং কাঢ়ি, তইয়ে নিলি মানুহৰ সুখৰ মুখৰ হাঁহি। বহাগীও তই নকৰিবি দুখ, অহা বছৰ ঢোলে পেপাৰ নাচনীৰে আদৰিম তোক। মাথো তই নকৰিবি দুখ, তই নকৰিবি। ধন্যবাদ।